এটাৰ পিছত এটাকৈ বিপদে লগ নেৰা হৈছে আমেৰিকাক। বনজুইৰ পিছত এইবাৰ ধাৰাসাৰ বৰষুণত এইবাৰ হাহাকাৰ লাগিছে আমেৰিকাত আৰু ইটোৰ পিছত সিটোকৈ বিপদে দেখা দিছে আমেৰিকাক। এটাৰ পিছত আন এটা নতুন বিপদৰ সন্মুখীন হৈছে আমেৰিকা। ভয়াবহ যি বনজুই, সেই বনজুইৰ পিছত এইবাৰ ধাৰাসাৰ বৰষুণত সমগ্ৰ আমেৰিকাত হাহাকাৰ লাগিছে। এই মুহূৰ্তৰ খবৰ লৈ অহাৰ চেষ্টা কৰিছো, আমি সবিশেষ লৈ অহাৰ চেষ্টা কৰিছো। ধাৰাসাৰ বৰষুণত এইবাৰ হাহাকাৰ লাগিছে আমেৰিকাত। ইটোৰ পিছত সিটোকৈ বিপদে লগ নেৰা হৈছে আমেৰিকাক। আৰু বনজুইৰ পিছত ধাৰাসাৰ বৰষুণত এইবাৰ হাহাকাৰ। জনাই গৈছো শেহতীয়া খবৰ, আকৌ নতুন বিপদত পৰিছে আমেৰিকা। প্ৰকৃতিৰ কুপদৃষ্টিৰ পৰা মুক্ত হোৱা নাই আমেৰিকা। ধাৰাসাৰ বৰষুণ কাল হৈ পৰিছে আমেৰিকাৰ বাবে। কেলিফৰ্ণিয়াত আৰম্ভ হৈছে প্ৰচণ্ড বৰষুণ। এই বৰষুণৰ ফলত নামি আহিছে বিষাক্ত পদাৰ্থ। আমি জনাই গৈছো এই মুহূৰ্তৰ সেই খবৰ, নতুন বিপদত পৰিছে আমেৰিকা। প্ৰকৃতিৰ কুপদৃষ্টিৰ পৰা মুক্ত হোৱা নাই আমেৰিকা। আনহাতে বৰষুণৰ ফলত বৃদ্ধি পাইছে ভূমিস্খলনৰ ঘটনা। ধাৰাসাৰ বৰষুণৰ বাবে ভূমিস্খলনৰ ঘটনা বৃদ্ধি পাইছে। নতুন বিপদ আমেৰিকাৰ সন্মুখত তীব্ৰ প্ৰত্যাহ্বান ৰূপে থিয় দিছে নতুন বিপদে। প্ৰকৃতিয়ে যেন এতিয়া পিছ এৰা নাই আমেৰিকাৰ। কিছুদিন পূৰ্বে পুনৰ 10,000 একৰ ভূমি ধ্বংস হয় বনজুইত। আকাশ বতাহ এতিয়া বিষাক্ত হৈ পৰিছে আমেৰিকাত, কিয়নো ধাৰাসাৰ বৰষুণ কাল হৈ পৰিছে আমেৰিকাৰ বাবে। কেলিফৰ্ণিয়াত আৰম্ভ হৈছে প্ৰচণ্ড বৰষুণ আৰু এই বৰষুণতেই নামি আহিছে বিষাক্ত পদাৰ্থ। কেলিফৰ্ণিয়াৰ কেইবাটাও প্ৰান্তত ফ্লেছ ফ্লাডৰো সম্ভাৱনা। এতিয়া প্ৰকৃতিৰ বাবে সমস্যাত পৰিছে ট্ৰাম্পৰ চৰকাৰ। ট্ৰাম্প চৰকাৰ এতিয়া ঘোৰ সমস্যাত পৰিছে প্ৰকৃতিৰ বাবে। পুনৰবাৰ জনোৱাৰ চেষ্টা কৰিম, ইটোৰ পিছত সিটো বিপদত আমেৰিকা। বনজুইৰ পিছতেই ধাৰাসাৰ বৰষুণৰ বাবে বিপদত পৰিছে আমেৰিকা। আকৌ নতুন বিপদ আমেৰিকাত। প্ৰকৃতিৰ কুপদৃষ্টিৰ পৰা মুক্ত হোৱা নাই আমেৰিকা। ধাৰাসাৰ বৰষুণ এইবাৰ কাল হৈ নামিছে আমেৰিকাৰ বাবে। কেলিফৰ্ণিয়াত আৰম্ভ হৈছে প্ৰচণ্ড বৰষুণ। এই বৰষুণৰ ফলতেই নামি আহিছে বিষাক্ত পদাৰ্থ। আনহাতে বৰষুণৰ ফলত বৃদ্ধি পাইছে ভূমিস্খলনৰ ঘটনা। প্ৰকৃতিয়ে যেন এতিয়া পিছ এৰা নাই আমেৰিকাৰ। কিছুদিন পূৰ্বে পুনৰ 10,000 একৰ ভূমি ধ্বংস হয় বনজুইত। আকাশ বতাহ এতিয়া বিষাক্ত হৈ পৰিছে আমেৰিকাত। কেলিফৰ্ণিয়াৰ কেইবাটাও প্ৰান্তত ফ্লেছ ফ্লাডৰো সম্ভাৱনা। এতিয়া প্ৰকৃতিৰ বাবে সমস্যাত পৰিছে ট্ৰাম্প চৰকাৰ।